এইটো এটা Samsung J4 Plus মোবাইল ইয়াৰ ডিসপ্লে কেনেদৰে খুলিব মই আজি আপোনালোকক দেখুৱাইছো যেহেতু পিছফালৰ পৰা কোনো বেক কভাৰ খোলা সিস্টেম নাই ইয়াত ফ্ৰণ্টৰ যিখন ডিসপ্লে আছে এইখন এটা সেপাৰেট মেচিনত হিট কৰি কিনে খুলিব পাৰি এইটো হৈছে এটা সেপাৰেটৰ মেচিন ইয়াত যেহেতু মই মোবাইলটো বৰ্তমান এতিয়া গৰম কৰিছো গৰম কৰাৰ পাছত ইয়াত 5 মিনিট মান মই গৰম কৰাৰ পাছত ইয়াৰ ডিসপ্লেখন উঠাবলৈ চেষ্টা কৰিম সময় গৰম হ'ল এতিয়া মই এটা ভেকুৱাম লৈ লৈছো এই ভেকুৱামৰ সহায়ত ডিসপ্লেখন যিখিনি তাত আঠা থাকে সেই আঠাখিনি গৰম হ'লে অলপ কোমল হয় তাৰ পাছত মই ভেকুৱামৰ সহায়ত ডিসপ্লে যেটো LCD আছে এটো উঠাম তে গৰম হ'ল গৰম হোৱাৰ পাছত এনেদৰে ডিসপ্লেটো লাহেকে ভেকুৱামটো প্ৰেছ কৰি ডিসপ্লেটো উঠাব লাগিব খুব সাৱধানে কৰিব লাগিব নহলে ভাঙি যোৱাৰ চান্স থাকে আকৌ গৰম কৰিছো যেহেতু গ্লুটো সম্পূৰ্ণ কোমল হোৱা নাই আৰু এটা সৰু ভেকুৱাম আছে এটো সহায়ৰো সেই ডিসপ্লেখন LCD যেটো ফোল্ডাৰ এটো উঠাব পাৰি এনেদৰে প্ৰেছ কৰি লাহে লাহে দাঙিব লাগিব এ দেখা পালে উঠি আহিছে লাহে লাহে উঠাব লাগিব আঠাটো যদি কোমল হয় তেতিয়াহে উঠাব পাৰিব এই উঠিছে দেখিছে আকৌ অকমান হিট কৰি লৈছো 1 মিনিট হিট কৰি লৈছো লাহে লাহে উঠাব লাগিব যদিহে LCD টো ভঙা থাকে যদি আপুনি বদলি কৰিব কাৰণে খোলে তেতিয়ালে কোনো প্ৰবলেম নাই নহলে আপোনাৰ ভাল LCD যেটো ফোল্ডাৰ এটো ভাঙি যাব পাৰে এটো খোলা হৈ গল